Honorable VVIP and VIP chairperson and ladies and gentlemen. আমি আজি ইয়াত আহি খুবেই সুখী হৈছোঁ এইটো কাৰণে যে আজি প্ৰথমবাৰৰ কাৰণে আমি আহোম ৰাজবংশৰ আহোম ৰজাৰ বংশৰ আমি এজন মেম্বাৰ হিচাপে আমি এজন গদাধৰ বংশৰ খাস মানুহ হিচাপে আপোনালোকক পাই আপোনালোকৰ সন্মুখত পাই সঁচাকৈ আজি বৰ সুখী হৈছোঁ আপোনালোকে আমাৰ স্বৰ্গদেউ ৰজাসকলৰ কথাখিনি কৈ কৈ আপোনালোকে এটা অতীতটো সোঁৱৰি আজি বৰ্তমান সোঁৱৰিব বিচাৰিছে কিন্তু এই আজি এই আজি মিটিঙত বা এই আজি জেগাডোখৰ মই আজি আপোনালোকৰ পৰা আজি দুখেৰে এটা জাষ্ট এ ফিউ মিনিটছৰ কাৰণে মই আপোনালোকক কথা ক'বলৈ আহিছোঁ মোৰ সেইটো এটা অলপ দুখ লাগিছে তথাপিতো আজি সৌভাগ্য আপোনালোকৰ লগত লগ পোৱা আৰু অদূৰ ভৱিষ্যতে বিশেষকৈ মোৰ এটা কথা এট্ৰেকশ্যন কৰিছে আজি অলপ সময়ৰ আগত এজন ষ্টুডেণ্টে নাগা ষ্টুডেণ্টে কেইখনমান কথা কৈ গ'ল আমি কথা ক'বলৈ আমাৰ সময় নাই আৰু বৰ বেছি আমি নকৰোঁ মাত্ৰ এটাই কথা ক'ব লাগে যে আমাৰ যিটো অতীত আছিল আৰু আমাৰ যিটো আমাৰ তেজৰ যিটো সম্বন্ধ আছিল যিটো আমাৰ আজি আমি এই ইয়াৰ পৰা আমাৰ আজি আজি আমি আমাৰ আজি ডালিমিক বিয়া কৰি নি আমাৰ যিটো তেজৰ যিটো সম্বন্ধ হ'ল সেই সম্বন্ধটো আমি কেনেকৈ আমি আজি আকৌ পুনৰ কৰিব লাগে সেইখিনি আৰু আপোনালোকক মই এইখিনিতে আপোনালোকক এটা অনুৰোধ কৰিব বিচাৰিছোঁ যে অসমত যিখিনি আহোম বুলি কৈছে সকলো আহোম মনত ৰাখিব সকলো আহোমৰ গাত কিন্তু এইখিনি তেজ নাই মাইনি মানুহ বিচাৰি মানুহ চাই আপোনালোকে কথা পাতিহে আমি কাৰ্যসূচী আমি গ্ৰহণ কৰিব লাগিব আৰু কথা পাতিবলৈ আমি আপোনালোকক নিশ্চয় আপোনালোকে বুজি পাইছে যে টেকনিকেল ডিফেক্ট হেৰিবোৰ ক'ত হৈছে গতিকে আপোনালোকে প্ৰথমতে মানুহ আপোনালোকে চিনাকি আপোনালোকে কৰক কোনখিনি মানুহৰ লগত কথা পতা পাতিলে কোনখিনি মানুহৰ লগত আপোনালোকে গ'লে কোনখিনি মানুহে বৰঘৰৰ ভিতৰত আজি এইখিনি মানুহক বৰঘৰৰ ভিতৰত খুৱাব আৰু কোনখিনি মানুহক বৰঘৰৰ ভিতৰত ইয়াত ৰাখিব সেই কথাখিনি আপোনালোকে চাব ইয়াকে কৈ মোৰ দুআষাৰ সামৰিলোঁ আৰু খুব সুখী হ'লোঁ অদূৰ ভৱিষ্যতে আমি লগ হ'ম বুলি ভাবিছোঁ থেংক ইউ